এলবোৰ সব কাটি আছে। তো বন্ধুসকল, রাস্তা কেনেকুৱা বেয়া দেখিছে, ধূলি একেবাৰে, আৰু একো কথা ক'ব পৰা নাই, তাত মুখত গামোচা মাৰি লৈছে ইমানেই ধূলি। ठंड के सीजन में जो आने वाला है वहाँ पे इस जगह पे बर्फ भी गिरता है। बर्फ गिरता है यहाँ पे, यहाँ पे भी। हाँ, यहाँ भी गिरना, जहाँ नवंबर में बहुत बार बर्फ गिरता था, नवंबर दिसंबर में। अच्छा, कई बार तो चार चार फुट हो जाता है, चार पाँच फुट। हाँ, तो टंडल के उस तक जाओगे ना पार, हाँ हाँ, तो वहाँ बहुत है, पाँच पाँच फीट से सात सात फुट है। তো বন্ধুসকল, ইয়াতে মানে এটা টানেল আছে, তো টানেলটো ইটো পাৰে বোলে বহুত বেছিয়ে পৰে, আৰু এইফালে মানে পৰে কিন্তু মানে পাঁচ ফুটমানলৈকে পৰে বোলে। তো নমস্কাৰ বন্ধুসকল, মই আজি যাব ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল চাওক আমি ক'ত আছোঁ, আৰু মানে আজি ভিডিঅ'টো মানে ইণ্ট্ৰ'টো অকল গোপ্ৰ শ্বুট কৰিছোঁ, কাৰণ কেলে এই শংকৰদা ভাগৰ যিহেতু গোপ্ৰ আছিলে আমাক মানে অলপমান শ্বুট কৰিব দিছে। তো মানে ভিউটো কেনেকুৱা লাগিছে গোপ্ৰ শ্বুটত চাওক, মানে মই যে কৈ আছিলোঁ গোপ্ৰ এটা বহুত মিছ কৰি আছোঁ বা মানে ভাল কেমেৰা এটা, তো এইটো কাৰণে ইমান ধুনীয়া এতিয়া ধৰক ভিউটো দেখাব পাইছোঁ, কিন্তু মোবাইলত এইটো ভিউ আপোনালোকে দেখাব নোৱাৰোঁ আমি। তো সেইটো কাৰণে আৰু যদি কোনোবাই লাডাখ আহিম বা মানে ক'ৰবালৈ মানে এনেকৈ ৰাইডৰ প্লেনিং কৰি আছা, প্লিজ গোপ্ৰ এটা লৈ ল'বা, কাৰণ কেলৈ তোমালোকে বহুত ভাল ভাল মানে যদি অকল ইউটিউবৰ বুলি নহয় নিজেও শ্বুট কৰিব পাৰিবা, নিজৰ কাৰণেও সেইটো লাগে যাতে পিছত ভালকৈ চাব পৰা যায়। আৰু এতিয়া বহুত ভাল লাগিছে এনেকৈ, আৰু এতিয়া 10টামান বাজি গ'ল, আজি আমি ওলাই যোৱাই নাই, যামহে এতিয়া, কাৰণ কেলৈ ৰাস্তা বহুত বেয়া, সেইটো কাৰণে লাহে ধীৰে ওলাইছোঁ। আৰু মন্দিৰতে হয়তো ভাত পানী খালোঁ, ভাত পানী খাই মেলি এতিয়া লাহে ধীৰে ওলাই যাম। আৰু এইফালে আছে এতিয়া দাদাসকল, যাবলৈ ৰেডি হৈছে, আৰু যাবলৈ ৰেডি নে শংকৰদা? আপোনাৰ ইউটিউবৰ নামটো কৈ দিয়ক। মোৰ নাম ইউটিউবৰ ট্ৰেভেলাৰ শংকৰ, আৰু আপোনালোকে ছাপোৰ্ট কৰিব, আপোনালোকে যদি প্লেন কৰি আছে স্কুটি লৈ ট্ৰেভেল কৰিব আৰু মটৰচাইকেল দি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, চাব এবাৰ। এইটো নাম আছে শ্ল' ৰাইডৰ বিষয়ে কৈ দিয়ক। অঁ, মই আপোনাৰ উমৰাংশ ডিমা হাছৰ পৰা অসমৰ পৰা মই শ্ল' ৰাইড কৰি আছোঁ লে লাডাখলৈ, ভাইটিহঁতে চাইকেল দি কৰি আছে। নহয়, শ্ল' ৰাইডটো আৰু বেলেগ ৰিকমেণ্ড কৰিবনে শ্ল' ৰাইড কৰিবলৈ? শ্ল' ৰাইডটো বহুত টাফ হৈ যায় মানে, সঁচাকৈ কওঁ মানে বৰিং হৈ যাওঁ অলপ অলপ টাইমত মানে। ইয়াতে ভাইটি পাইছোঁ এতিয়া এনাৰ্জি পূৰা ফুল আছে, কিন্তু শ্ল' ৰাইড মানে এইটো ডিছএডভান্টেজ হয়, ফটো আপুনি ক্লিক কৰিব নোৱাৰিব অকলে। তো আকৌ মানে তোমাৰ কি কয়, মই যে অসমৰ পৰা আহিছোঁ 3500 কিলোমিটাৰ চলাইছোঁ, মই ফটো ক্লিক কৰিব মানে মানুহ ৰাস্তাত বহুতেই কম পাইছোঁ। আৰু মোৰ তাত এটা DSLR আছে, DSLRটো চবেই ইউজ কৰিব নোৱাৰে, ফোন দি আছে যে ফোনটো এণ্ড্ৰইড, তো এইটো ফটোটো ভাল নাহে। তো কালি ভাইটিহঁতে উঠাই দিছে অলপমান ফটো ক্লিপছ, তেতিয়া মই ইনষ্টাগ্ৰামত আপলোড কৰিছোঁ। শ্ল' ৰাইডৰ মই ৰিকমেণ্ড কৰিম, কিন্তু মানে অলপ টাফ হৈ যাব আপোনালোকৰ। আপোনাৰ তাত যদি ভাল ভাল কেমেৰা আছে, 360 আছে আপোনাৰ মানে, তেতিয়া আপোনালোকে মানে ভিডিঅ' ভাল বনাব পাৰিব, তেতিয়া মানে ভাল লাগিব ৰাইড কৰি। কিন্তু মানে কি ক'ম, শ্ল' ৰাইডৰ আৰু এটা ডিছএডভান্টেজ, আপোনালোকে মানে বাজেটো বেছি লাগিব, হোটেলত যদি যেতিয়াও চেক ইন কৰিব তেতিয়া এটা ৰুমৰ অলমষ্ট 600-700 এনেকুৱা পৰে নন AC, আৰু AC যদি পৰে তো 1500ৰ ওপৰতে পৰি যায়। কিন্তু দুজন থাকিলে মানে বাজেটো অলপ কম যায়, খৰচাও কম হয়, মানে কথা পাতি আমি ৰাইডটো কণ্টিনিউ কৰিব পাৰি ভালকৈ। আৰু এইবিলাক ক্ৰিকেট খেলি আছে, তো গৈ থাকোঁ এতিয়া আমিও, চলো লেটছ গো। আৰু বন্ধুসকল, ইয়াতে এতিয়া মানে চব বস্তু বাহিনী পেকিং হৈ গ'ল, আৰু এতিয়া ইয়াতে আমাক মানে আজি ভাত মানে যিহেতু আজি মানে আমাৰ দেৰি হ'ল বুলি ক'ব লাগিব, কাৰণ কেলে এইফালে দেৰি হয় ৰাতিপুৱা হওঁতে, তো সেইটো কাৰণে এতিয়া ইয়াতে আছে ভাত, তো ভাত ৰুটি খাই বৈ ইয়াৰ পৰা ওলাই যাওঁ। তো বন্ধু হ'ল বহুত দিনৰ পিছত ৰাতিপুৱা মানে ভাত খাব লৈছোঁ, আৰু কি ক'ম আৰু মানে বহুত ভাল লাগিছে। ৰাতিপুৱাই ভাত খাই মেলি এতিয়া ইয়াৰ পৰা ওলাই যাম। তেলবোৰ চব কাটি আছে,
বন্ধুসকল এতিয়া আমি ইয়াতে মানে যি গ্ৰুপত যিটো শ্বুট কৰিছিলোঁ মজা আহিছে হ্যাঁ মজা বহুত ভাল হৈছে আৰু মানে দাদা এতিয়া গৈ থাকিব আৰু যদি আকৌ মানে লগ পাব পাৰোঁ ধৰা পাব পাৰোঁ যদি ভগৱানে যদি চাই আছে লগ পাম ইয়াতে যদি নিশ্চয় লগ পাম আৰু মানে লগ নেপালত আমি ডিমাহাছ যাম বাৰু লগ পাম নিশ্চয় ফেলকন ফেষ্টিভেলত আহিবা মজা লাগিব ফেলকন ফেষ্টিভেলৰ উমৰাংশ বহুত ডাঙৰকৈ মানে ফেষ্টিভেলটো পাতা হয় তোমালোকে আহিবা যদি একদম ভাল লাগিব ঠিক আছে আমি এতিয়া দাদা এতিয়া গৈ থাকক আগবাঢ়ি যাওক আৰু আমি গৈ আছো ভালকৈ যাবা তো বন্ধুসকল আপোনাক আপোনালোকক দেখাবৰ কাৰণে ইয়াতে অলপমান ৰখি দিছোঁ ভিউ চাওক না এই এনেকুৱা আগতে ছবি আকৌ এনেকৈ এইফালে পাহাৰ এইফালে পাহাৰ মাজত এখন নদী দিওঁ তো মানে ইয়াত ৰিয়েলকৈ দেখিছোঁ আগতে ছবিহে আকৌ এতিয়া ৰিয়েলকৈ দেখিছোঁ এতিয়া আমি সেই ওপৰলৈ উঠি উঠি গৈ থাকিব লাগিব আৰু আৰু আহিছোঁ সেই তলৰ পৰা আৰু বহুত তলৰ পৰা উঠি উঠি আহি আহি আছোঁ আৰু মানে আজি ওলাওঁতে দেৰি হ'ল মানে চাৰে এঘাৰটামান বাজিলে আমি ওলাওঁতে কাৰণ কেলৈ অলপমান ভিডিঅ' চিডিঅ' শ্বুট কৰা হ'ল সেইটোৰ বাবে ভিডিঅ' শ্বুট কৰা হ'ল আৰু তাকে আৰু এতিয়া গৈ থাকোঁ আৰু বন্ধুসকল ইয়াত মানে যিহেতু ৰাস্তাটো বনাই আছে আৰু সেইবাবে মানে পুৰা ধূলি পুৰা মানে বেয়া ৰাস্তা বুলি ক'ব লাগিব আৰু পুৰা ধূলি উৰিছে সেইটোৰ বাবে মুখত গামোচাখন মাৰি লৈছোঁ কথা ক'ব পৰা নাই একো আৰু বন্ধু ৰাস্তা দেখিছেনে কেনেকুৱা ধূলি প্ৰভাৱ একদম মাফিয়া বনি লৈছে গোটেই মানে ধূলি মুখত সোমাই যায় আৰু যিমান ধুনীয়া নহয় আৰু মানে কি হৈছে এইফালে ৰাস্তাবোৰ বনাই আছেতো সেইটো কাৰণে কিন্তু জেগাবোৰ কিন্তু বেষ্ট আমি বেগলৈ বৰ্তমান ধনী হ'ল আৰু ইয়াতে ইয়াতে ষ্টে কৰিম তো বন্ধুসকল আমি আছোঁ বৰ্তমান কাশ্মীৰত মানে কাশ্মীৰ এণ্টাৰ হ'লোঁ আৰু মানে কাশ্মীৰতে আছোঁ আৰু বহুত ঠাণ্ডা আৰু মই মানে কি কৰিলোঁ মানে ৰাস্তা আজি বহুত বেয়া আছিলে আৰু সেইটো কাৰণে বৰকৈ ভিডিঅ' বনাব পৰা নাই ৰাস্তাত ৰাস্তাটো পুৰা বহল কৰি আছে সেইটো চাইডে সেইটো কাৰণে বহুত বেয়া ৰাস্তা আৰু সেইটো পুৰা ধূলি আছিলে সেইটো আহি সেইটো কাৰণে মই গাটো তিয়াই দিলোঁ আৰু এতিয়া মানে একদম কপাই পঠিয়াই দিছে ইমানেই ঠাণ্ডা ইয়াত আৰু আজি মানে গুৰুদ্বাৰতে আছোঁ কিন্তু হোমষ্টে কৰিবলগীয়া হৈছে মানে পাঞ্জাৱত যেনেকৈ গুৰুদ্বাৰবোৰত সকলোতে ফ্ৰীকৈ আছিলোঁ ইয়াত তেনেকুৱা নহয় ইয়াৰ ফালে মানে চবতে পে' কৰিব লগা হয় আৰু হোমষ্টে কৰা হৈছে আজি চাবোন হ'ল এতিয়া ওলাই আছোঁ আৰু মানে এইফালে বেলি ডুবা নাই কিন্তু মানে পাহাৰখন যিহেতু ইয়াত আছে সেইটো কাৰণে বেলি ডুবা যেন লাগিছে ই মানে দুটা তিনিটা পিন্ধি আছে অ' তেৰিয়াৰে ভয়ংকৰ ঠাণ্ডা ৰে ইয়াত হোমষ্টে আৰু এইফালৰ পৰা মানে তললৈ যোৱা হয় আৰু মানে বাহিৰলৈ ৰাস্তালৈ তো আজি ৰাতিটো ইয়াতে ষ্টে কৰি মেলি অহা ৰাতিপুৱা হয়তো আমি ইয়াৰ পৰা ওলাই যাম আৰু আহোঁতে বৰকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ এই ৰাস্তা কেনেকুৱা বেয়া আছিলে মানে সেইটো বাবে আহোঁতে মানে ভিডিঅ' কৰিব পৰা নহ'ল আৰু মানে বেটেৰী চাৰ্জ শেষ হৈ গৈছিলে আৰু এতিয়া আহি ইয়াত চাৰ্জ দি মেলি এতিয়া ভিডিঅ' বনাইছোঁ তো সেইটোৱে আৰু তো বন্ধুসকল ইয়াতে হোমষ্টে কৰি আছোঁ আৰু মানে চাহ আনি দিলে আৰু দাদাই গোটেই বাৰ মাহ বোলে এনেকুৱা ঠাণ্ডা এইফালে আমি মতলব ঠাণ্ডকে চিজন মেইন যোৱা আনিব লাগে জেগা বৰা ভিৰ হ'ব নৱম্বৰ মে বহুত বাৰ বৰফ গিৰতা নৱম্বৰ ডিচম্বৰ কেই বাৰ তো চাৰ চাৰ ফুট হৈ যায় চাৰ পাঁচ ফুট চাৰ পাঁচ ফুট তো টণ্ডলকে উচ তক যাওগে না পাহ বহুত পাঁচ পাঁচ ছয় ছয় সাত সাত ফুট তো বন্ধুসকল ইয়াতে মানে এটা টানেল আছে তো টানেলটো ইটো পাৰে বোলে বহুত বেছিকৈ পৰে আৰু এইফালে মানে পৰে কিন্তু মানে পাঁচ ফুট মানলৈকে পৰে বোলে আগে ফোনৰ মাৰ্গে যাওগৈ উচে অ' জ্যাদা গিৰেগা পঁচিছ
আৰু বন্ধুসকল আজি বেছি দেৰি মানে বেছি দূৰ আহিব পৰা নগ'ল আজি মাত্ৰ 30 কিলোমিটাৰ মানহে আহিলোঁ আৰু আজি ভিডিঅ'টো বহুত ছুটি হ'ল বাকী ধন্যবাদ